মোকাই দিয়ক মালি দৰম অতি শীতক মোকলাই দিয়ক চাকৰি নিশ্চয়তে প্ৰদান কৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজ চলি আছে অসমত বৰ্তমান ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাম কাজ কৰি আছে কিন্তু তেওঁ সকলোকে সন্তুষ্ট কৰি আছে কিন্তু আমাৰ পলিটেকনিকৰ চতুৰ্থবৰ্গৰ তিনিশ আঠচল্লিছজন কৰ্মচাৰীৰ সমস্যাৰ প্ৰতি তেওঁ ধ্যান দিয়া নাই কেতিয়াবা এনেকুৱা ভাৱ হয় তেওঁ আমাৰ মুখ্যমন্ত্ৰী হয়নে নহয় তেওঁ যেতিয়া শিক্ষামন্ত্ৰী আছিল তেতিয়া আমাৰ ইয়াত পলিটেকনিক কলেজ প্ৰতিষ্ঠা কৰিছিল তেওঁ যেতিয়া বিত্তমন্ত্ৰী আছিল তেতিয়া আমাক মাহিলী দৰমহাসমূহ দিব নোৱাৰিলোঁ ছয় মাহ সাত মাহ আঠ মাহৰ পিছত হ'লেও তেখেতে অৰ্ডাৰ দিলে আমি ট্ৰেজাৰীৰ পৰা পইচা পাইছিলোঁ এতিয়া মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছত তেওঁৰ পৰা আমি আশা কৰিছিলোঁ যে আমাৰ কিবা এটা ভাল সমাধান হ'ব মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছত এতিয়া আমাৰ কি হৈছে ওঠৰ মাহ হৈ গ'ল আমি দৰমহা পোৱা নাই অজন্তা বাইদেউৰ অৰ্ডাৰ কি নুশুনে নেকি আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়নে কি বিত্তমন্ত্ৰী ডাঙৰীয়ানে কি বিত্ত বিভাগক ক'ব নোৱাৰে নেকি যে এইসকল দুৰ্ভগীয়া পৰিয়াল এওঁলোকৰ দৰমহাকেইটা মোকলাই দিয়ক আমি এতিয়া চিন্তাত পৰিছোঁ আমি ঘৰ সংসাৰ কেনেকৈ চলাম আমি সংসাৰৰ এনেকুৱা কেতিয়াবা দুখ অনুভৱ হৈ যায় ঘৰ দুৱাৰ বাদ দি ক'ৰবাত মানে গুচিয়ে যাম নেকি এনেকুৱা লাগি যায় কিন্তু আমি ল'ৰা ছোৱালী আছে আমিতো তেনেকুৱা কৰিব নোৱাৰোঁ যি ধৰণে ধাৰ দুপাৰ কৰি পেলাই আমি ঘৰ সংসাৰ চলাই আছোঁ একমাত্ৰ আমি বুজি পাম আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কাঠৰ অনুৰোধ জনাইছোঁ যে আমাৰ বিলসমূহ ফাইনেন্সত আছে অতি শীঘ্ৰে ক'ৰ্ড অফ কণ্ডাক্ট লাগি যাব ইলেকশ্যনৰ দিন ঘোষণা হ'ব তাৰপিছত ক'ব তোমালোকৰ ৱেজেছ বিল তোমালোকে পইচা নোপোৱা গতিকে আমাৰ যাতে এই সমস্যাটো এইবাৰ নহয় আমাৰ যাতে দৰমহাসমূহ অতি শীঘ্ৰে মুকলি হৈ যায় ইলেকশ্যনৰ দিন ঘোষণা হোৱাৰ আগে আগে সকলো বিল আমাৰ ফাইনেন্সত আছে কিন্তু লাষ্টত আমাক এনেকুৱা পৰ্যায়ত বিলসমূহ এৰি দিব ক'ব যে তোমালোকৰ ৱেজছ বিল পইচা নাপাবা তেনেকুৱা হৈছে যোৱা বছৰো গতিকে এই ক্ষেত্ৰত যাতে মুখ্যমন্ত্ৰী ডাঙৰীয়া চকু দিয়ে আৰু আমি বিচাৰোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী অসমত হোৱাৰ পিছত বিভিন্ন ক্ষেত্ৰত সকলো উপকৃত হৈছে একমাত্ৰ আমি উপকৃত হ'ব পৰা নাই আমি পলিটেকনিকৰ স্বত্য বৰ্গৰ কৰ্মচাৰীসকল উপকৃত হ'ব পৰা নাই আমাৰ দৰমহা ইমান কম সেই দৰমহাকেইটা আমাক মাহেমাহে দিব নোৱাৰে যদি আমাক দৰমহাকেইটা দিবই নোৱাৰে আমি কেনেকৈ চলিম এই ক্ষেত্ৰত অকণমান তেওঁলোকে চকু দিব লাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়ানীক অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে যাতে আমাৰ দৰমহাসমূহ মুকলি কৰি দিয়ে আৰু পৰৱৰ্তী পৰ্যায়ত যাতে মাহেমাহে দৰমহাসমূহ দিয়াৰ ব্যৱস্থা কৰে এই ক্ষেত্ৰত যাতে সঠিক পদক্ষেপ লয় তাৰ বাবে কাটৰ অনুৰোধ জনাইছোঁ অসমৰ এঘাৰখন পলিটেকনিক আৰু দুখন ইঞ্জিনিয়াৰিং বোলে মুঠ তেৰখন শিক্ষা প্ৰতিষ্ঠানত আমি মাহিলী দৰমহাসমূহ আমাৰ বৃদ্ধি কৰাৰ দাবীত আৰু ওঠৰ মাহৰ যি পাবলগীয়া মাহিলী দৰমহা আমাৰ পাবলগীয়া হৈ আছে সেইখিনি অতি শীঘ্ৰে মোকলাই দিয়াৰ দাবীত চাকৰি নিশ্চয়তা প্ৰদান কৰাৰ দাবীত আমি যোৱাকালিৰ পৰা অনিৰ্দিষ্ট কালিত আমি আমি কৰ্মবিৰতি পালন কৰিছোঁ এতিয়া কথা হ'ল কি আমি এই যোগ চাকৰিত যোগদান কৰা সময়খিনিৰ পৰাই আমি কেতিয়াও মাহিলী দৰমহাসমূহ আমি নিয়মীয়াকৈ আমি আদায় পোৱা নাই একেখন প্ৰতিষ্ঠানত ইয়াত প্ৰধান অধ্যক্ষ মহোদয়ৰ পৰা আৰম্ভ কৰি শিক্ষক কৰ্মচাৰী সকলোৱে মাহিলী দৰমহা পায় কিন্তু আমি ইয়াত ৰাতিপুৱা ন বজাৰ পৰা আহি চাৰি বজালৈকে আমি তলা খোলা গেট খোলা লেবসমূহত বিভিন্ন ধৰণৰ সা সামগ্ৰী যোগান ধৰা ইয়াত তেওঁলোকৰ বিলসমূহ আমি তেজাৰী অফিচলৈ লৈ যোৱা এই নাইট ডিউটি কৰা আমি ইলেকশ্যনৰ ডিউটি কৰা গোটেই কামখিনি আমি কৰিব লগা হৈছে তাৰপিছতো সকলোৱে দৰমহা পায় কিন্তু আমি দৰমহাবিলাক আমি কেতিয়াও নিয়মীয়াকৈ আদায় পোৱা নাই এতিয়া কথাটো হ'ল কি চৰকাৰে বিভিন্ন ধৰণৰ আঁচনিবিলাক লৈছে আমাৰ তাত ক'বলগীয়া নাই কিন্তু বিভিন্ন আঁচনিৰ মাজত আমিও যে আমাৰ এটা পৰিয়াল আছে এই তিনিশ সাতচল্লিছটা পৰিয়াল পৰিয়াল আছে আমাৰ শোণিতপুৰ পলিটেকনিকৰ তেইছটা পৰিয়াল আছোঁ এওঁলোকৰো যে এটা পৰিয়াল আছে ল'ৰা ছোৱালীক শিক্ষাদান কৰা নৃত্য সামগ্ৰী যিটো মানে মূল্য বৃদ্ধি তাৰ তেনে ক্ষেত্ৰত বজাৰ সমাৰ কৰা ল'ৰা ছোৱালীক শিক্ষাৰ ক্ষেত্ৰত লগা প্ৰয়োজনীয় সা সামগ্ৰী যোগান ধৰাই এইবিলাকৰ ক্ষেত্ৰত আমি যদি মাহিলী দৰমহাসমূহ নাপাওঁ অতি নগন্য যদিও তেনেহ'লে আমি কেনেকৈ ঘৰ চলাম এই এটা সাংঘাতিক এটা সমস্যা হৈছে আৰু এতিয়া আমি তিনিশ সাতচল্লিছটা পৰিয়ালে আমি নিশ্চিন্তভাৱে আমি এটা যেন আত্মহত্যাৰ পথৰ বাছিচি ল'ব লাগিব তেনেকুৱা এটা পৰ্যায় এতিয়া আহি পৰিছে কাৰণ সকলোৱে দৰমহা পায় সকলোৱে দৰমহা বৃদ্ধি হয় গেট পে' পায় বিভিন্ন ধৰণৰ স্কেল বাঢ়ি যায় কিন্তু আমাৰ খেতি একো নহয় এতিয়া আমি এই দৰমহাসমূহ আমি আদায় পাবৰ কাৰণে আমি কিছুদিনৰ আগতে গুৱাহাটীৰ উচ্চ ন্যায়ালয়ত এটা মহামান্য আদালত আমি এটা গোচৰ দাখিল কৰিছিলোঁ যে আমাক যাতে পুনৰ অন্ধকাৰলৈ যাতে ঠেলি নিদিব কাৰণে যাতে কণ্টেক্ট চুৱেল আমাক নিদিয়ে ডি টি মহোদয়ৰ আন্দৰত যাতে আমি চলি থাকিব পাৰোঁ তেনেকুৱা এটা উদ্দেশ্য লৈ পেলাই আৰু লগতে আমাৰ যিটো পাবলগীয়া আমাৰ যিটো দৰমহা আছে ওঠৰ মাহৰ এই দৰমহাসমূহ অতি শীঘ্ৰে মোকলাই দিয়াৰ কাৰণে আমি এটা গোচৰ ৰুজু কৰিছিলোঁ আৰু এই গোচৰ সন্দৰ্ভত মহামান্য আদালতে যোৱা দহ দহ ফেব্ৰুৱাৰীৰ ভিতৰত আমাৰ মাহিলী দৰমহাসমূহ আদায় দিবৰ কাৰণে এটা ৰায় প্ৰদান কৰিছিল আৰু অতি আশ্চৰ্যজনকভাৱে এইখন চৰকাৰ আৰু লগতে আমাৰ ডি টি মহোদয়ে এই মহামান্য আদালতৰ ৰায়দানকো তেওঁলোকে অপেক্ষা কৰি পেলাই আমাৰ মাহিলী দৰমহাসমূহ এই দহ ফেব্ৰুৱাৰীৰ ভিতৰত আদায় নিদিলে গতিকে আকৌ তেওঁলোকে সময় লৈছে আমাক দৰমহা দিব এতিয়া কথাটো হৈছে কি যদি ওঠৰ মাহৰ দৰমহাটো আমাক আদায় দিব পৰা নাই তেনেহ'লে আকৌ তেওঁলোকে এসপ্তাহ দুসপ্তাহ সময় লৈ পেলাই তেনেকৈ দৰমহা ক'ৰ পৰা দিব এতিয়া আচল কথাটো হৈছে কি এটা শুনি আচৰিত হ'ব সেইটো হৈছে কি এতিয়া আমাৰ ফাইনেন্সে কৈছে যে আমাৰ চাকৰিসমূহ এটা যদি প'ষ্ট ক্ৰিয়েচন নহয় আমাৰ চাকৰিসমূহৰ যদি এটা ফিক্স পে' কৰা নাযায় তেনেহ'লে ফাইনেন্স ডিপাৰ্টমেণ্টে আমাৰ দৰমহা কোনো কাৰণত দিব নোৱাৰে আকৌ ডি টি মহোদয়ে আমাক কৈছে যে তোমালোকৰ কাম কাজসমূহ মই আমাৰ টেবুলৰ যিখিনি কাম আছে সেইখিনি আমি কৰি দিছোঁ তে ডিটিয়ে কথাটো জানে যে ডি টি টেবুলৰ কামখিনি কৰি দিলেও যে এই বস্তুটো ফাইনেন্সে তেওঁলোকক আমাক আমাৰ দৰমহাখিনি আমাক মোকলাই নিদিয়ে দি কাৰণ সেই ক্ষেত্ৰত আমাৰ নাচুৰ বান্দা হৈ আছে আমাৰ ফাইনেন্স ডিপাৰ্টমেণ্ট এতিয়া আমিও ক'লৈ যাম আমি কি কৰিম তে সেইকাৰণে কৈছোঁ ডি টি মহোদয়ে অতি শীঘ্ৰেই এইটো এটা আলোচনা বিলোনা কৰি আমাৰ দৰমহাসমূহ মোকলাই দিয়াৰ কাৰণে চেষ্টা কৰিম পাওঁ